যদি আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰৰ বাবে 2018-19 বৰ্ষত এপ্লাই কৰিছিলে তেন্তে আপোনালোকে ইতিমধ্যে গম পালে যে সেই 2018-19 বৰ্ষত এপ্লাই কৰা সকলৰ এই 2024 চনৰ ছেপ্টেম্বৰ মাহত নামসমূহ চেংচন হৈ আছে। এতিয়া মোৰ বহু ভিউৱাৰ্ছে সুধি আছে যে আমাৰ লিষ্টৰ নামখন চেক কৰি দিয়ক। চাওক এতিয়া আপোনালোকক ইমানসকলৰ নামটো চেক কৰি দিয়াটো সম্ভৱ নহয়, আপোনালোকে গম পায়ে। সেইবাবে মই এখন মানে ব্লগৰ লিষ্টখনো চেক কৰি দিম। ঠিক আপোনালোকে আপোনাৰ হাতত থকা মোবাইল ফোনৰ জৰিয়তে আপুনি ঘৰত বহি সেই ঠিক একেদৰে আপোনাৰ ব্লগত নামটো আহিছে নাই আপোনালোকে এই ভিডিঅ'টো চালে আপোনালোকে নিজে চেক কৰি ল'ব পাৰিব। সেইবাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, বহুতে ভাল ভিডিঅ' এটা হ'বলৈ গৈছে। সেইবাবে ভিডিঅ'টো স্ক্ৰীণ কৰি শেষলৈ চাব আৰু এই চেনেলত যদি প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাৰোঁ, কিয়নো যেতিয়াই মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ আপলোড কৰিম সকলোতকৈ আগত আপুনি সেই ভিডিঅ'টো লাভ কৰিব পাৰিব। এতিয়া আপুনি লিষ্টখন চেক কৰিব যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব, অপেন কৰি তাৰ ছাৰ্চ এইদৰে ছাৰ্চ কৰি দিব PMAYG ৰিপৰ্ট। জাষ্ট এইদৰে মোৰ মই লিখাৰ দৰে আপোনালোকে লিখি ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিছে PMAYG ৰিপৰ্ট, আপোনালোকে এই লিংকটোতে আপোনালোকে ক্লিক কৰি দিব। এই প্ৰথম লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ চাব পাব। তাৰপিছত ইয়াত চাব পাব দুটা অপশ্যন আছে, বেক আৰু হোম। আপোনালোকে জাষ্ট হোম অপশ্যনটোত ক্লিক কৰিব। হোম অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে তলফালে যাব, ইয়াত চাব বহুতখিনি অপশ্যন আছে। ইয়াৰ পৰা আপোনালোকে একেবাৰে শেষলৈ যাব, একেবাৰে তলত গৈ আপোনালোকে এটাই অপশ্যন পাব, ইয়াত চাব পাব বেনিফিচিয়াৰী ডিটেইল ফৰ ভেৰিফিকেশ্যন। আপোনালোকে জাষ্ট এই এটা লিংক আছে যে এই লিংকটোতে আপোনালোকে ক্লিক কৰি দিব। এই অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত অল ষ্টেট আছে, এই অপশ্যনত ক্লিক কৰি প্ৰথমে আপোনাৰ ষ্টেটটো ছিলেক্ট কৰিব, আমাৰ আসামটো 2 নম্বৰত পাই যাব। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্ট ছেকেণ্ড ছিলেক্ট অপশ্যনটোত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্টটো ভালদৰে চাই ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। তাৰপিছত পুনৰ আকৌ এই তৃতীয় ছিলেক্ট আছে যে এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যোনটো ব্লক হয় এই ব্লকটো ছিলেক্ট কৰি ল'ব। তাৰপিছত পুনৰ তলফালে গৈ ইয়াত যে ছিলেক্ট আছে এই ছিলেক্টত ক্লিক কৰি আপোনাৰ গাঁও পঞ্চায়তটো ছিলেক্ট কৰি ল'ব। তাৰপিছত পুনৰ আকৌ তলফালে যাব, তলফালে গৈ আপোনালোকে এই ছিলেক্ট অপশ্যনটোত ক্লিক কৰি আপোনাৰ ইয়াৰটো ছিলেক্ট কৰিব। আপোনালোকে একেবাৰে তলত যাব, আপোনালোকে 2024 আৰু 25 বছৰত পাই যাব এইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত পুনৰ আকৌ তলফালে আহিব, তলফালে ইয়াৰ এই অপশ্যনটো ছিলেক্ট অপশ্যনটোত ক্লিক কৰিব। ছিলেক্ট অপশ্যনটো ক্লিক কৰাৰ লগে লগে প্ৰথম অপশ্যনটো আছে যে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, এই প্ৰথম অপশ্যনটো ছিলেক্ট কৰি ল'ব। প্ৰথম অপশ্যনটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত এটা কেপচা চাব, প্লাছ বা মাইনাছ থাকিব, এইটো অংকটো কৰি আপোনালোকে এই টাইপ কেপচা আছে যে অপশ্যনটোত বহাই দিব। মই বহাই আছোঁ 43। তাৰপিছত আপোনালোকে বহাই আপোনালোকে যি আছে ছাবমিট বুলি, জাষ্ট আপোনালোকে ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে তলফালে যাব, তলফালে গৈ চাব পাৰে আপোনালোকৰ লিষ্টটো আহি গ'ল। মই আপোনালোকক দেখাই আছোঁ ডাঙৰ কৰি। প্ৰথমে আপোনাৰ এতিয়া যদি আপোনাৰ ঘৰৰ মহিলা কৰে তেন্তে মহিলাজনৰ নাম আৰু আপোনাৰ নাম থাকিব, যদি আপুনি নিজে কৰে তেন্তে আপোনাৰ নাম আৰু আপোনাৰ দেউতাৰ নাম ইয়াত চাপ পাব। লগতে আপোনাৰ এপ্লাই কৰাত এটা আইডি থাকে যে সেই আইডিটো আপোনালোকে ইয়াত চাপ পাব। এইটো আপোনালোকক দেখাই আছোঁ যে 2024 বৰ্ষৰ 25 বৰ্ষৰ চেংচন হৈছে, আপোনালোকে চাপ পাৰে PMAYG 2024-25 আপোনালোকে চাপ হৈছেনে। এতিয়া আপোনালোকৰ যদি ইয়াত নামটো নাথাকে তেন্তে আপোনালোকে কি কৰিব, অলপ ওপৰফালে আহিব। ওপৰফালে আহি ইয়াত আপোনালোকে 3টা অপশ্যন চাপ পাব। ইয়াৰ পৰা ৰঙা কালাৰত আছে যে ডাউনলোড PDF, এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰিলে আপোনাৰ ব্লগত কিমানজনৰ চেংচন হৈছে এই 2024 চনত আপোনালোকে সকলোৰে নামটো ইয়াত পাই যাব।